নমস্কাৰ, স্বাগতম জনাইছোঁ লাৰ্ণিং পইণ্ট আসামৰ অন্য এটা নতুন ভিডিঅ'লৈ। অংগনবাড়ী সন্দৰ্ভত এটি বিশেষ খবৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৱগত কৰিবলৈ চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো চাই উপকৃত হোৱা বুলি ভাবিলে আগলৈকে শ্বেয়াৰ কৰিব। ইয়াতে এটা কথা জনাই থওঁ যে এই ভিডিঅ'টোত উপস্থাপন কৰা তথ্যখিনি ফেচবুক পেজ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন মাজুলীৰ পৰা সংগ্ৰহ কৰা হৈছে। ইয়াত কোৱা হৈছে যে জিলা উপায়ুক্ত ডক্টৰ কাবেৰী বি শৰ্মাই যোৱা 17 এপ্ৰিল 2023 তাৰিখে জিলাখনৰ কেইবাখনো বিদ্যালয় পৰিদৰ্শন কৰে আৰু শিক্ষক ছাত্ৰ ছাত্ৰীসকলৰ লগত মত বিনিময় কৰে। পৰিদৰ্শনৰ সময়ত কেইবাখনো প্ৰাথমিক বিদ্যালয় অংগনবাড়ী কেন্দ্ৰ বন্ধ হৈ থকা প্ৰত্যক্ষ কৰাত সংশ্লিষ্ট প্ৰধান শিক্ষক আৰু অংগনবাড়ী কৰ্মীক কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে। উক্ত পৰিদৰ্শনৰ সময়ছোৱাত জিলা উপায়ুক্ত মহোদয়ৰ লগত ভাৰপ্ৰাপ্ত বিদ্যালয়সমূহৰ পৰিদৰ্শক দেৱ নাৰায়ণ হাজৰিকা উপস্থিত থাকে। তো আপোনালোকে নিশ্চয় জানিব পাৰিলে যে মাজুলী জিলাৰ জিলা উপায়ুক্ত ডক্টৰ কাবেৰী বি শৰ্মাই 17 এপ্ৰিল 2023 তাৰিখে জিলাখনৰ কেইবাখনো বিদ্যালয় পৰিদৰ্শন কৰিছে আৰু এই পৰিদৰ্শন কালত তেখেতে কিছুমান প্ৰাথমিক বিদ্যালয় আৰু অংগনবাড়ী কেন্দ্ৰ বন্ধ হৈ থকা দেখিছিল। আৰু যিবোৰ এই প্ৰাথমিক স্কুল আৰু অংগনবাড়ী কেন্দ্ৰ বন্ধ হৈ আছিল, এই বন্ধ হৈ থকা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আৰু বন্ধ হৈ থকা অংগনবাড়ী কেন্দ্ৰৰ কৰ্মীসকলক কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে। গতিকে আপোনালোকে সাৱধান হ'ব, অসমৰ প্ৰতিখন জিলাৰ জিলা উপায়ুক্তসকলে বিদ্যালয় আৰু অংগনবাড়ী কেন্দ্ৰবোৰ পৰিদৰ্শন কৰি আছে। এই পৰিদৰ্শনৰ সময়ছোৱাত যদি তেখেতসকলে বিদ্যালয় নাইবা অংগনবাড়ী কেন্দ্ৰবোৰ বন্ধ থকা দেখে, তেনেহ'লে হয়তো বিশেষ অসুবিধাৰ সৃষ্টি হ'ব পাৰে। তো এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলগীয়া ইনফৰ্মেশ্যন ইমানখিনিয়ে আছিলে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।